স্বাগতম জানাইছোঁ সকলোকে এ পি এছ চি জ্ঞান চেনেললৈ। অকণমান ডিছকাছ কৰিব লৈছোঁ অসম পুলিচৰ যি 5,000 নিযুক্তিৰ কথা অসমৰ ডি জি পি জি পি সিং ডাঙৰীয়া উল্লেখ কৰিছিলে দুদিনমান আগত, আৰু বিশেষকৈ ভেকেঞ্চিত কোনে এপ্লাই কৰিব পাৰিব, লগতে এছ আইৰ ভেকেঞ্চি কেতিয়ালৈকে আহিব পাৰে অসম পুলিচৰ, ঠিক আছে, তাক লৈ অকণমান আলোচনা কৰিম। চাওক, অসমৰ যি অসম পুলিচৰ যি 5,000 নিযুক্তি আছে, বিশেষকৈ এই 5,000 নিযুক্তি ডিপাৰ্টমেণ্টেল তথা প্ৰমোশ্যনেল ভেকেঞ্চি হয়, ঠিক আছে, 90% ওপৰত এইখিনি প্ৰমোশ্যনেল ভেকেঞ্চি হয়। চ' ফ্ৰেছ কেণ্ডিডেটে সেই ভেকেণ্ট পষ্টত এপ্লাই কৰিব নোৱাৰিব যিসকলে অলৰেডি চাকৰি কৰি আছে অসম পুলিচত, তেওঁলোকৰ কাৰণে হয়, ঠিক আছে। ধৰি লওক এজন কনষ্টেবলে যদি এ এছ আই প্ৰমোশ্যনৰ কাৰণে যি পৰীক্ষা দিব লাগে বা এজন এছ আই ডি এছ পিৰ কাৰণে, ঠিক কেনেধৰণৰ যোনখিনি ভেকেণ্ট পষ্ট আছে, মেক্সিমাম ভেকেঞ্চি 4,500ৰ ভিতৰত সিমানখিনি ভেকেঞ্চি প্ৰমোশ্যনেল ভেকেঞ্চি হয়। চ' গতিকে ফ্ৰেছ কেণ্ডিডেটে তাত এপ্লাই কৰিব নোৱাৰিব, অ'কে। বাকী যোনখিনি অকণমান ৰৈ গৈছে 300-400টা যি পষ্ট ৰৈ গৈছে ভেকেণ্ট পষ্ট, যিহেতু যি ৰিজাল্ট ডিক্লেয়াৰ কৰা হ'ল কেইদিনমান আগত, তাতে যিসকলে ৰিটেন পাছ কৰি পিনিও ফিজিকেলি যি ফিজিকেল যোনখিনি ৰিকুৱাৰমেণ্ট থাকে বা ফিজিকেল যোনখিনি ষ্টেণ্ডাৰ্ড এটা থাকে, সেইখিনি যিহেতু যিসকলে পাছ কৰিব পৰা নাই, চ' সেইখিনিৰ কাৰণে ভেকেঞ্চি অকণমান ৰৈ গৈছে। আৰু সেইখিনি ভেকেঞ্চি ভেকেণ্ট পষ্ট কেতিয়া ইনক্লুড কৰা হয়, ঠিক আছে, অকল কাৰণ 300-400ৰ কাৰণে এক্সাম পাতে নে, আৰু যেতিয়া অকণমান বেছিকৈ ভেকেণ্ট হয় পষ্ট তেতিয়ালৈকে গোটেইখিনি একেবাৰে মিলাই পিনে এক্সাম কণ্ডাক্ট কৰে, সেই বিষয়ত এতিয়ালৈকে ভালদৰে কোনো ক্লিয়াৰিফিকেশ্যন অহা নাই, ঠিক আছে। চ' মুঠৰ ওপৰত 5,000 ভেকেঞ্চিৰ 300-400মান ভেকেঞ্চিহে ফ্ৰেছ কেণ্ডিডেটৰ বাবে থাকিব, ঠিক আছে। বাট 300-400 ভেকেণ্ট পষ্টৰ এক্সাম কেতিয়া কণ্ডাক্ট কৰা হয় তাৰ সেই বিষয়ে একো কনফাৰ্মেশ্যন অহা নাই এতিয়ালৈকে, ঠিক আছে। হয়তো এনেকুৱাও হ'ব পাৰে যে আৰু অকণমান পষ্ট ভেকেণ্ট হোৱাৰ কাৰণে ৱেইট কৰিবও পাৰে, ঠিক আছে। ধৰি লওক 1,000 ভেকেণ্ট পষ্ট যদি একেলগে এক্সাম কণ্ডাক্ট কৰা হয় চ' তেতিয়া বেছি সুবিধা হয়, ঠিক আছে। চ' সেইকাৰণে চাগে 300-400টা পষ্টৰ যি এক্সামিনেশ্যন যি ভেকেণ্ট পষ্ট থাকিব ৰিচেণ্টলি নহ'লেও এই বছৰত হৈ যাব পাৰে, ঠিক আছে। বাট এছ আইৰ ভেকেঞ্চিৰ ওপৰত যদি কওঁ, ঠিক আছে, এছ আইৰ ভেকেঞ্চি এই বছৰত অহাৰ সম্ভাৱনা সিমান নাই, কাৰণ এছ আই যি আছাম পুলিচৰ যি এছ আই ইউ বি তাতে ভেকেণ্ট পষ্ট বহুত কম আছিলে। লাষ্ট যোনটো ৰিচেণ্টলি এক্সাম হৈ গ'ল তাত অকল 17জনৰ ৰিক্ৰুইটমেণ্ট হৈছে, ঠিক আছে। চ' পষ্ট ভেকেণ্ট নাছিল কাৰণে ইমান কম পষ্ট এডভাৰটাইজ হৈছিলে, নটিফিকেশ্যন আহিছিলে 17টা পষ্টৰ কাৰণে। চ' গতিকে ইয়াৰ পৰা আমি জানিব পাৰোঁ যে এছ আইৰ ভেকেঞ্চি অহা বছৰলৈকে আহিব পাৰে, আৰু এই বছৰ অহাৰ অকণমান সম্ভাৱনাটো কম। বাট আন যোনবোৰ কেটেগৰি আছে, কামাণ্ডো বেটেলিয়ান হওক বা যিবোৰ আছাম পুলিচৰ যোনবোৰ চাব ডিপাৰ্টমেণ্ট থাকে, তেনেধৰণত আহিব ভেকেঞ্চি। বাট কেতিয়া আহে এতিয়ালৈকে তাৰ কোনো একো প্ৰপাৰ আমি টাইম ফ্ৰেম এনেধৰণৰ পোৱা নাই, ঠিক আছে। বাট 5,000 ভেকেঞ্চিৰ মেক্সিমাম এইটোৱে ভিডিঅ'টোত ক'ব বিচাৰিছোঁ যে 5,000 ভেকেঞ্চি অসম পুলিচৰ ফ্ৰেছ কেণ্ডিডেটে এপ্লাই কৰিব নোৱাৰে, এইটো বেছিকেলি প্ৰমোশ্যনেল ভেকেঞ্চি হয়, ঠিক আছে। চ' অকণমান যিসকলৰ ডাউটত আছিলে বা অকণ কনফিউজ আছে, মই অকণ ক্লিয়াৰিফিকেশ্যন দিবলৈ ট্ৰাই কৰিছোঁ, অ'কে। চ' যিসকলে চেনেলটোলৈ নতুন আহিছে, কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক এটা কৰি দিব। থেংক ইউ ফৰ ৱাচিং, থেংক ইউ ছ' মাছ।